Is. Sitting at the same old workplace. What's the point of this chase? To just bite our old tail. Wishing that something would change. That we could turn back the page and live like a fairy. মংগজ কেনেকুৱা লাগিছে ভোজটো খাই হা বঢ়িয়া লাগিছে কেনেকুৱা তৃপ্তিকা বঢ়িয়া পনীৰ এইফালে পনীৰ পিলাইছে এইফালে চালাড ধুনীয়া দৃশ্য এইফালে কিবা কমেণ্ট গৰম এইয়া মজা আছে ন বহুত কষ্ট হৈছে ন কচুমি বহুত কষ্ট হৈছে বোলে অঁ এইটো আমাৰ লোকেশ্যন একদম মানে ধুনীয়া লোকেশ্যন দি আছে ফিলিংটো কোৱা বৰষুণৰ ফিলিংটো কেনেকুৱা লাগিছে Good. It's how it used to be. Yes. When we were kings and queens in our childhood dreams. Where are you?